অষ্টম শ্রেণীর তৃতীয়টো পাঠ লৈ তোমালোকৰ চলে আহিছো। অষ্টম শ্রেণীর তৃতীয় পাঠটোৰ এটা মই তোমালোকৰ এটা চলযুক্ত একঘাটৰ সমীকৰণৰ কিছুমান উক্তি সমীকৰণ কেনেকৈ গঠন কৰে মই দেখাব বিচাৰিছো। সমীকৰণ এটা প্ৰশ্নটো মই লিখি লৈছো চোৱা, এইটো কেনৰ প্ৰশ্ন, সোতৰ নম্বৰ, তোমালোকৰ 2.2 সোতৰ নম্বৰ। এজন মানুহে বজাৰত তেওঁৰ হাতত থকা মুঠ টকাৰ চাৰিভাগৰ এক অংশ বৰে পাচলি, পাঁচ ভাগৰ তিনি অংশৰে কি কিনিলে ফল মূল, আৰু আঠ ভাগৰ এক অংশৰে মিঠাই কিনিলে। হাতত বাকী থাকিল আঠ টকা, তেওঁ মুঠতে কিমান টকা লৈ বজাৰলৈ গৈছিল? এচোৱা, এজন মানুহে বজাৰত তেওঁৰ হাতত থকা মুঠ টকাৰ চাৰিভাগৰ এক অংশৰে পাচলি, পাঁচ ভাগৰ তিনি অংশৰে ফল মূল আৰু আঠ ভাগৰ এক অংশৰে মিঠাই কিনিলে। আমি সমাধান, ধৰা হ'ল মুঠ টকা সমান এক্স, মুঠ টকা সমান কিমান ধৰিলো এক্স। এতিয়া তেওঁ চাৰিভাগৰ এক অংশৰে পাচলি কিনিলে, এতিয়া মুঠ টকা চাৰিভাগৰ এক অংশৰ পাচলি কিনিলে, এতিয়া পাচলি কিনা টকা পৰিমাণ কিমান হ'ব? 1/4 × x কিমান হ'ব? x/4। তাৰপাছত কি আছিলে? ফল মূল, ফল মূল কিনা টকাৰ পৰিমাণ 3/5 × x, তাৰমানে কিমান হ'ব? 3x/5। আৰু মিঠাই কিনা টকাৰ পৰিমাণ 8x। তাৰমানে তোমালোকে এটা এইটো সৰু কথা, তোমালোকে ভগ্নাংশ কাৰণে ভয় খাব নালাগে। তাৰমানে ধৰা তোমালোকৰ হাতত টকা আছিলে 100, ধৰি লৈছো আমি 100 আছিলে, এতিয়া চাৰিবাৰৰ এক অংশ কিমান ইয়াত কিমান কিমান 25 টকা। তাৰমানে তোমালোকে 25 টকাৰ যেনিবা পাচলি কিনা, তেনেকে আচলতে আমি যিমান যদি টকাটো আমি উলিয়াবলৈ কৈছে, আমি টকাটো যদি আমি জানি যাওঁ কিমান কিমান অংশ কি কিনিলো আমি তেনে উলিয়াব পাৰিম। এতিয়া হাতত বাকী থাকিলে কিমান? 4 টকা, 4 টকা তেওঁ, অকে 8 টকা তেওঁ হাতত বাকী থকা 8 টকা বাছ ভাড়া দিলে, হাতত বাকী থকা 8 টকা তেওঁ বাছ ভাড়া দিলে বুলি কৈছে। এতিয়া প্ৰশ্নমতে কি হ'ব? এই গোটেইখিনি টকা কিমান যোগফলটো বজাৰ কৰা টকাখিনি, x/4 × x/5 × x/8, এইখিনি তোমালোকে তেওঁ বজাৰ কৰিলে, বজাৰ কৰি তেওঁ থাকিলে কিমান হাতত? মুঠ টকাটোৰ যিমান তাৰ পৰা 8 কি হ'ল বিয়োগ কৰ, মুঠ টকাটোৰ যিমান সেইটো 8টো তেওঁ, ইমান টকা তেওঁ বজাৰ কৰিলে, বজাৰ কৰি তেওঁ মুঠ টকাটোৰ তেওঁ কি কৰিলে, মুঠ টকাটোৰ তেওঁ কি কৰিলে 8 টকা, তেওঁ মুঠ টকা যিমান আছিল তাৰ হাতত বাকী থাকিল 8 টকা, গতিকে মুঠ টকাটোৰ পৰা 8 টকাটো বিয়োগ হ'ব। এতিয়া আমি ইয়াত এই অংকটো কৰোঁতে অকণমান সাৱধান হ'ব লাগিব, ইয়াত মন কৈছানে 4, 5, 8 তিনিটা বেলেগ বেলেগ সংখ্যা আছে, গতিকে 4, 5, 8ৰ আমি লসাগু উলিয়াই ল'ম। সমাধান কৰাটোৰ কাৰণেহে মই অংকটো কৰি দিছোঁ, যে 2 × 4 = 5, 2 × 4 = 8, 2 × 2 = 5, 2 কিমান, 2 × 4 = 8, 5 = 40, 40 পূৰণ কৰা সবকে।
এতিয়া 4 10 5 8 8 5 10x 24 5 এফালে হল 40 300 কিমান 20 আমি কি পালোগে আসলে 10 এর কাছে 15 15 15 24 এ 30 9x আমি এটো মুহাই লৈছো 39x equal to palo 40x minus 320. Itia 39x x is the equivalent minus 40x minus 320 minus x common minus 320. Itia yami kiman palo x equal to 320. Itia mutto ka kiman to hol kiman ini ko 20. Itia arota angko mo tuman ko hikbar kane ko idisu. Itu swa, eta solo dukto ek gator homi konor, ami ditio tu, tumal ko ostom sini, ami ditio alus mak kuria silo, tar ditio tu, mane eta angkol lu tumal ko sula hisu, angkol tu ene gua, mondi be ekon gari, at kotang ko labot, rok timok biki kuile, rok time, baza sai koto kadi, gari kon meramudi kuile, tar pisot teon nipenok, ek lak teroza sai koto kad, lap luksan nuha kui, biki kuile. এতিয়া মনদিবে গাড়ীখন কিমান দামত কিনিছিল এতিয়া আমি ইয়াত কি দেখিলো গাড়ীখন কিমান দামত কিনিছিল আমি কি কি ধৰিব লাগিব এতিয়া আমি আমি কি ধৰিম ধৰা হল এটা বস্তু আমি উলিয়াব লৈছে গাড়ীখনৰ কি গাড়ীখনৰ কি কিনা দাম সমান x কি গাড়ীখনৰ কিনা দাম সমান কি ধৰিম আমি x টকা itu ya gari kono, ekhon gak 8 kotang kok labot, lab kota ya kinerja mau report hoy, itu ya labor puriman, 8 kotang kok, itu x 8 kotang kok, x puron 8 by 100, sari dugun 8 sari posis kok. Kemudian twice x by 25 toka itu laugh. Jadi ya, kami itu laugh, bor laugh kena kehoy, laugh ketiak. Tuh malah keswa, kami eta bosku, ekho toka bosku udah kini lo, ekho toka kini lo. Kemudian inadam, gimana inadam gimana? Ekho toka. Aru besadam, kami dulu lalu, bus tutu kami, ekho dostokat bisa lu. Tidak laku itu kah? Dostokat. Kami kikor. Besadam, biuk ki, kinadam, homan ki, ki laku. Eh hutto tutu malu ke? Dibuka dulu. Besadam, biuk, kinadam, homan ki laku. Jadi ya, ya tetap kau tahu sih, baki thiknya hasil ya. Besadam biuk kinadam koma lap, kini itu ya kami besadam tuh, kima kinadam tuh kami x toka dulu sih. Jadi besadam biuk kinadam koma lap, dia labor perimbangan tuh kami gombalu. Jadi amar gaya kon kiman nawar besilnya itu dia sih. 1,13,000 saya kota kat lap lusun kami biuk itu thiknya sih. Kini kinadam tuh okol kami x biuk kurenah hobo, kile swa potong lusa. এক গাড়ি কোন প্রথমতে মন্দিবে এখন গাড়ি 8 শতাংশ লাভত রক্তিমক বিল কইলে কিহিলেকে ঠিকই আছে লাভ 8 শতাংশ হইছে কিন্তু রক্তিমে মাজত 5400 টাকাটা খরচ কইলে না এই 5400 টাকাটো একটু খরচ কইলে তাহলে হেতু কার কানে খরচ কইলে গাড়িখনৰ কানে খরচ কইলে গাড়িখনৰ যেটু কিনা দাম আছিল সেই কিনা দামটো লগত আমি গাড়িখনৰ কিনা দামটো 100 টাকা ধৰিছো কিন্তু ইয়াত গাড়িখনৰ কিনা দামটো 100 টাকা লিখিলে নহব ya ya patut deh, karena kalau gaya konor kina dam tulang kiman amar zukoi debo, 5000 sayi kotoka kihbo zukoi debo, jadi 5000 sayi kotoka zukoi le, kami kipam, jitu ya ini rock kime jitu posa amak ya tuh ya papa mondibe gaya kon kiman nomor kini sila, soalnya mondibe jitu posa kami papa tuh cihai mau lah, bukan rock kime masuk 5000 sayi kotoka cross kui se, jadi kami kikuim yang kota kami mau muhai lusut, malah 5400 kota toka kota itu gompala, kami aku lihat film, sinda kau malah, kami yang lagi lihat film, besadam,
আমি এনেক এটা বাক্য লিখি লব পাও নেকি সোয়া গাড়ি খনৰ মুঠ কিনা দাম x প্লাস 5400 এটাকে আমি আমি কি পাছিলো বেচা দাম বিয়োগ কিনা দাম সমান কি লাভ এটা বেচা দাম 1 লাখ 13400 কিনা দাম x প্লাস 5400 লাভ পাইছো 2x/25 1 লাখ 13400 বিয়োগ x বিয়োগ 5400 2x/25 এটা 1 লাখ 13400 পৰা আমি এটো বিক্ৰী কৰিব লাগে 1 লাখ 13400 পৰা 5400 বিক্ৰী কৰিলে 13 পাঁচ গল থাকিল কিমান 8 শূন্য কিমান 1 লাখ 8000 মাইনাস x সমান 2x/25 এটা আমি এনেকৈ কাম কৰো 1 লাখ 8000 এই x টো ইফালে লৈ যাও 2x/25 প্লাস x এটা 1 লাখ 8000 ইয়াত 25 টু আমি এটা কাম কৰো তো আৰু সহজ হ'ব আমি এনেকৈ এটা কাম কৰো নেকি চোৱা এই আগৰ নিচিনাই কোন নিয়ম তো 25 এ পুন গুণ হ'ব সবকে 2x/25 ইনটু 25 প্লাস 25x এটা কিমান হ'ব 25 ইনটু 1 লাখ 8000 সংখ্যা গিতা ডাঙৰ ওলাইছে কিন্তু নিয়ম বদলি হোৱা নাই এতিয়া চোৱা এই 27 হম কৰিব লাগিব আদাইছে হন কলু সমান 27x/27 সমান x এটা এটো 27 4 বার যাব 4000 x ইকুয়াল টু 4 25 100 তাহলে 3 টা শূন্য জান পালো এটাকে এটাকে মুঠ কিনা নাম জান পালো মুঠ কিনা নাম এটাকে এটাকে কিনা নাম কিমান 1 লাখ